সৌ সিদিনালৈকে ৰাজ্যৰ আইন শৃংখলা নিয়ন্ত্ৰণৰ সৰ্বোচ্চ পদত অধিষ্ঠিত আছিল এইগৰাকী প্ৰাক্তন অসম আৰক্ষীৰ সঞ্চালক প্ৰধান মুকেশ সাহাই। 30 এপ্ৰিলত অৱসৰ গ্ৰহণ কৰিছিল মুকেশ সাহায়ে। অসম আৰক্ষীৰ শীৰ্ষ পদত অধিষ্ঠিত হৈও নিজৰ সহজ সৰল স্বভাৱৰ বাবেই সকলোৰে অতি প্ৰিয় আছিল মুকেশ সাহায়। আৰু এইগৰাকী প্ৰাক্তন আৰক্ষী সঞ্চালক প্ৰধানেই অৱসৰৰ পাছত নিজৰ কৰ্মৰে পৰিচয় দিছে নিজৰ মহানুভৱতাৰ। কাৰণ আৰক্ষীৰূপে দেশ সেৱা কৰাৰ পিছত এতিয়া শিক্ষকৰ ৰূপত অৱসৰৰ সময় কটাইছে প্ৰাক্তন আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে। লগতে পুলিচতো মই এটা ট্ৰেইনড চাৰ্টিফাইড ট্ৰেইনাৰ, পুলিচ ট্ৰেইনাৰ। তাতো পুলিচতো বহুত শিক্ষা আৰু ট্ৰেইনিং দিব লাগে, তো মই ল'বও লাগে দিবও লাগে। চ' তাতো মই দেশত আৰু বিদেশত অলপ মানে ট্ৰেইনিং কৰিলোঁ, এজ এন আই বিকেম এ কোৱালিফাইড পুলিচ ট্ৰেইনাৰ। তাতো মই অলপ মানে এটা ইণ্টাৰেষ্ট পালোঁ যে ষ্টুডেণ্ট চেণ্টাৰ লাৰ্ণিং কেনেকৈ কৰিব লাগে, সে মই কি কৰি আছোঁ এইটো ইম্পৰ্টেণ্ট হয়। ছাত্ৰ ছাত্ৰীয়ে কি বুজি আছে এইটো বেছি ইম্পৰ্টেণ্ট। গুণোৎসৱৰ সময়তে গুৱাহাটীৰ সোণাৰাম হাইস্কুললৈ নিৰীক্ষক হিচাপে যাওঁতেই বিদ্যালয়খনত গণিত শাস্ত্ৰৰ শিক্ষক নথকাৰ কথা জানিব পাৰিছিল মুকেশ সাহায়ে। আৰু তেতিয়াই তেওঁ বিদ্যালয়ৰ কৰ্তৃপক্ষৰ সৈতে আলোচনা কৰি সিদ্ধান্ত লৈছিল যে অৱসৰৰ পিছত তেওঁ বিদ্যালয়খনত গণিতৰ পাঠদান কৰিব। যোৱা বছৰ ইট ইজ জাষ্ট এ মেটাৰ অফ কনচিডেন্স যে মই যেতিয়া আহিছিলোঁ তেতিয়া প্ৰিন্সিপাল চাহাবে ক'লো, সুধিলোঁ তেতিয়া এটা বেলেগ ফাংচনত তেখেতে ক'লে যে অংক শিক্ষকটো নাই। মই ক'লোঁ ঠিক আছে মই নিজে চাৰ্ভিছটো দিম। তো যোৱা বছৰ মই দিব পৰা নাই, এতিয়া যিহেতু মই অলপ ফ্ৰী টাইম আছে মই ট্ৰাই কৰি আছোঁ। প্ৰাক্তন আৰক্ষী সঞ্চালক প্ৰধানগৰাকীৰ এই মহানুভৱতাত অনুপ্ৰাণিত হৈছে সোণাৰাম হাইস্কুলৰ ছাত্ৰ ছাত্ৰীৰ লগতে শিক্ষক সমাজো। ছাৰ অহাৰ কাৰণে আমাৰ এটা সুবিধা হৈছে যে ল'ৰা ছোৱালীখিনিক মই আগতেই কৈছোঁ যে তোমালোকক কেনেকৈ ছাৰে ক্লাছ কৰিবহি, সিহঁতে মানে খুব আগ্ৰহী হৈ আছিলে। এতিয়া ক্লাছ কৰাৰ পিছত সিহঁতৰ মনোবলটো খুব বাঢ়ি গৈছে। আমি শিক্ষকে কৰি আছোঁ, কিন্তু নৰ্মেল আমি শিক্ষকে পঢ়াই থকা আৰু বাহিৰৰ পৰা এনেকুৱা এজন উচ্চ পৰ্যায়ৰ যেতিয়া বিষয়া আহি পেলাই এনেকুৱা ধৰণে এটা ক্লাছ কৰিব, সিহঁতৰ মনোবলটো খুব বাঢ়ি যায়। সাহায় এই কাৰ্যত অভিভূত হৈ পৰিছে সোণাৰাম দাস ৰাজবংশীৰ পৰিয়ালবৰ্গও। আমাৰ মুকেশ সাহা ডাঙৰীয়া তেওঁ নিজে আহি ভলেণ্টিয়াৰী শিকোৱা আৰম্ভ কৰিছে। তেনেকৈ যদি উদাহৰণ আৰু কিছুমানৰ পৰা আহিব পাৰে নিশ্চয় আমাৰ শিক্ষা কেন্দ্ৰত উঠি অহা ল'ৰা ছোৱালীবিলাক অলপ উপকৃত হ'ব বুলি আশা কৰিলোঁ। ইতিমধ্যে 2 সপ্তাহ পাৰ হৈছে, অনাগত দিনতো এইদৰেই ছাত্ৰ ছাত্ৰীক জ্ঞানৰ পোহৰ বিলাই অৱসৰৰ সময় পাৰ কৰাৰ সংকল্প মুকেশ সাহায়। যিদৰে আৰক্ষী সঞ্চালক প্ৰধানৰ দায়িত্বত থাকোঁতে এজন সুদক্ষ বিষয়া হিচাপে কৰ্ম কৰি গৈছিল, সেইদৰে অৱসৰৰ কালত সমাজৰ পৰা অজ্ঞানতাৰ আন্ধাৰ দূৰ কৰি জ্ঞানৰ পোহৰ বিলাই সমাজ সেৱাত ব্ৰতী হোৱাৰ সংকল্প মুকেশ সাহায়। এইগৰাকী প্ৰাক্তন আৰক্ষী সঞ্চালক প্ৰধানৰ মহানুভৱতাৰ শলাগ লৈছে সকলোৱে। কেমেৰা পাৰ্চন হিতেশৰ সৈতে ঋত্বিক কৌশিক, নিউজ 18, অসম, নৰ্থ ইষ্ট।